ব্যক্তিগত চিকিৎসালয়ত কোভিড চিকিৎসা কিমান ব্যয়বহুল মহানগরীর নামী দামী আঘাড়ীর সকল ব্যক্তিগত চিকিৎসালয়ত আপুনি মই ভাবাতকৈও অধিক ব্যয়বহুল এই কোভিড রোগৰ চিকিৎসা ব্যক্তিগত চিকিৎসালয়ত এজন কোভিড রোগীর এদিনৰ ব্যয় কমেও 20,000 যদিহে পেচেণ্টটো ভেণ্টিলেটৰত যাব লগা হয় পেচেণ্টটো যদি আই চিউত যাব লগা হয় আই চিউ বেকআপ লগা হয় তেতিয়া খৰচৰ পৰিমাণটো বাঢ়ি গৈ থাকে 40,000 মান হয় টু টাইমছ ডেইলি ফৰ 5 ডেইজ বা 7 ডেইজ দিব লগা হয় সেইটোত নিয়েৰ এবাউট প্ৰায় 40,000ৰ পৰা 60,000লৈকে পৰি যায় অতি সংকটজনক অৱস্থাত কোভিড ৰোগীক দিয়া হয় টচিলিজুমাব ইনজেকশ্যন মূল্য 40,000 চিকিৎসাৰ বাবে প্ৰতিদিনে ব্যৱহাৰ হয় কেইবাযোৰা পিপি কিট মাস্ক ফেচ শ্বিল্ড ইত্যাদি ব্যক্তিগত চিকিৎসালয়ত এজন কোভিড ৰোগীৰ এসপ্তাহৰ খৰচ হ'বগৈ পাৰে 3,00,000 ৰোগীক ভেণ্টিলেটৰ প্লাজমা অক্সিজেন আদি দিলে 7,00,000লৈ যাব পাৰে এই খৰচ কিন্তু কিয় ব্যক্তিগত চিকিৎসালয়ত কোভিড চিকিৎসাত ইমান অধিক ব্যয় ট্ৰিটমেণ্টৰ ক্ষেত্ৰত যেতিয়া পেচেণ্টটো হস্পিটেললৈকে আহে সেই পেচেণ্টটোৰ লগত প্ৰায় ডক্টৰ্ছ নাৰ্ছ হাউচকিপিঙৰ পৰা ডিছপজিটলৈকে মানে ক্লিনাৰলৈকে গোটেই এটা টীম থাকে 8x3 24 ঘণ্টা হয় গতিকে আমি 3টা বেটছ কৰিব লগা হয় আৰু সেই 3টা বেটছে প্ৰতিবাৰতে 1টা 1টা কিট আমি তেওঁলোকক দিব লগা হয় আৰু তাতকৈও ডাঙৰ কথা যে কি 1জন চিকিৎসক 1জন নাৰ্ছ তাতেই খোৱা লোৱা কৰে তাতেই থাকে সেইকাৰণে ওলাই আহিব নোৱাৰে সেইকাৰণে তেওঁলোকক যিটো দৈনন্দিন তেওঁলোকৰ মান্থলি যিটো ৰিমেনাৰেশ্যন থাকে তাতকৈও তেওঁলোকক 3 গুণ দিব লগা হয় নহ'লে কোনো তাত ট্ৰিটমেণ্ট কৰিবলৈ নাযায় ICMRৰ সকলো নীতি নিয়ম অনুসৰি কৰা হয় চিকিৎসা কোভিড চিকিৎসাত জড়িত সকলো কৰ্মীৰ সুৰক্ষা আৰু দা দৰমহাৰ পৰিমাণ হয় অধিক চৰকাৰী চিকিৎসালয়তো সুলভ নহয় কোভিড চিকিৎসা তাতে খোদ স্বাস্থ্যমন্ত্ৰীয়ে এক প্ৰকাৰ ইংগিত দিছে দীৰ্ঘদিনলৈ চিকিৎসাৰ সকলো ব্যয় বহন কৰিব নোৱাৰিব চৰকাৰে কোভিড ৰোগীৰ ব্যয়বহুল চিকিৎসা বিতৰ্ক সন্দৰ্ভত সবিশেষ জনালে নেম কেয়াৰৰ স্বত্বাধিকাৰী ডক্টৰ হিতেশ বৰুৱাই আমি দেখিবলৈ পাইছোঁ যে এটা সাধাৰণ বেলেগ বেমাৰ এটা ট্ৰিটমেণ্ট কৰাতকৈ কৰোণা ভাইৰাছৰ ইনফেক্টেড পেচেণ্ট এটাক ট্ৰিটমেণ্ট কৰা বিশেষকৈ আইচলেশ্যন ৱাৰ্ড আইচলেশ্যনত আমি ৰাখিব লগা হয় তাৰ লগত বেলেগৰ সংস্পৰ্শত আহিব নোৱাৰে তাৰ লগত বেলেগৰ কোনো মুভমেণ্ট হ'ব নোৱাৰে গতিকে এই ক্ষেত্ৰত যিখিনি প্ৰট'কল এণ্ড গাইডলাইন আমি ফ'ল' কৰিব লাগে সেই প্ৰট'কল আৰু গাইডলাইনখিনি ফ'ল' কৰিব লাগেই কাৰণে ইয়াৰ ব্যয়বহুল হয় এনে পৰিপ্ৰেক্ষিততেই নিজক সুস্থ কৰি ৰখাটো প্ৰতিজনৰে কৰ্তব্য হোৱা উচিত একমাত্ৰ সজাগতাই ৰক্ষা কৰিব পাৰে আপোনাক ভিডিঅ' জাৰ্ণেলিষ্ট সৌৰভ তেৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী